শিক্ষামূলক স্বেচ্ছাসেৱী অনুষ্ঠান বিদ্যারোহী সমিতি SCCA ছাত্র ছাত্রীসকলৰ পুথিগত শিক্ষাৰ উপৰিও শাৰীৰিক মানসিক বৌদ্ধিক দিশত অধিক সবল কৰি তোলাৰ লক্ষ্যৰে বিদ্যালয়সমূহত প্ৰশিক্ষণৰ ব্যৱস্থা হাতত লৈছে। মৰিগাঁও জিলাৰ লাহৰিঘাট স্থিত লাহৰিঘাট আঞ্চলিক সাংবাদিক সন্থাৰ কাৰ্যালয়ত এক সংবাদমেলৰ আয়োজন কৰি অনুষ্ঠানটোৰ ৰাজ্যিক সম্পাদক সাব্বিৰ হুছেইনে কয় যে বিদ্যারোহী সমিতি SCCA বহুদিনৰ পৰাই শিক্ষা ব্যৱস্থাৰ লগতে শাৰীৰিক শিক্ষা, যোগ শিক্ষা ছাত্ৰ ছাত্ৰীসকলৰ মাজত আগবঢ়াই আহিছে। ইপিনে ভাৰত চৰকাৰৰ নতুন শিক্ষানীতিক আদৰণি জনায় বিদ্যারোহী সমিতিয়ে। এই অনুষ্ঠানটোৱে অসমৰ ছাত্ৰ ছাত্ৰীক, শিশু আৰু ল'ৰা ছোৱালীক ঈশ্বৰ আৰু নিজৰ ধৰ্মৰ প্ৰতি, নিজৰ মাতৃভাষাৰ প্ৰতি আপ্লুত কৰাৰ লগতে নিজৰ দেশৰ প্ৰতি, নিজৰ জনগণৰ প্ৰতি, দুখীয়াৰ প্ৰতি কাম কৰিবলৈ প্ৰেৰণা দিয়ে। আমি বিদ্যালয় সমিতিয়ে SCCA বহুদিন আগৰে পৰা মাত মাতি আহিছিলোঁ যে বৰ্তমান যিটো শিক্ষা ব্যৱস্থা আছে বা পুথিগত যিটো শিক্ষা ব্যৱস্থা আছে, এই পুথিগত শিক্ষা ব্যৱস্থাটোৰ লগত শাৰীৰিক শিক্ষাত বা ফিজিকেল ট্ৰেইনিঙত গুৰুত্ব দিব লাগে। আৰু সেই উদ্দেশ্যে যোৱা কিছুদিন আগত মাননীয় ভাৰত চৰকাৰ মহোদয়ে শিক্ষা বিভাগে যি শিক্ষানীতি প্ৰণয়ন কৰিছে তাক আমি বিদ্যালয় সমিতি SCCA অসম ৰাজ্যিকে আদৰণি জনাইছোঁ। আমি ছাত্ৰ ছাত্ৰীসকলক পুথিগত শিক্ষাৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলক যোগ শিক্ষা বৰ্তমান সময়ত বা বৰ্তমান ভাৰত চৰকাৰে যি শিক্ষাত গুৰুত্ব দিয়া দেখা গৈছে, যোগ শিক্ষাৰ আমাৰ প্ৰথম ট্ৰেইনিং আমি দিয়া হয়। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকলক কেৰেটি শিক্ষা, আত্মপ্ৰতিৰক্ষা, ছেল্ফ ডিফেন্স, এটি খুবেই গুৰুত্বপূৰ্ণ এটি অধ্যায়, ছেল্ফ ডিফেন্সৰ শিক্ষা আমি ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰোঁ। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকলক ডিজাষ্টাৰ মেনেজমেণ্টৰ শিক্ষাৰ লগতে আমি ছাত্ৰ ছাত্ৰীসকলক য়োগা আৰু উপৰিও আমি ছাত্ৰ ছাত্ৰীসকলক এনেধৰণৰ প্ৰশিক্ষণৰ মাধ্যমেৰে আগবঢ়াই লৈ যাবলৈ সক্ষম হৈছোঁ। আপোনালোকক আজি জনালে ভাল পাব যে আমি বিগত 2018 আৰু 2019 বৰ্ষত আমি অসমৰ প্ৰায় কেইবাখনো জিলা কমিটিৰ নেতৃত্বত আমি ৰাজ্যিক কমিটিয়ে প্ৰায় 5,000 ছাত্ৰ ছাত্ৰীসকলক এনে প্ৰশিক্ষণৰ দ্বাৰা আগবঢ়াই লৈ যাবলৈ সক্ষম হৈছোঁ। বৰ্তমান সময়ত দেখা যায় যে আমাৰ বৰ্তমান যিটো নেকি NCC শিক্ষা আছে বা যিটো নেকি NSSৰ শিক্ষা আছে, এই শিক্ষাটো অকল নগৰ বা চহৰ অঞ্চলত দেখা যায়, কিন্তু ইয়াৰ পৰা এনে শিক্ষাৰ পৰা বঞ্চিত হৈ আছে আমাৰ চৰ্চাপৰি ছাত্ৰ ছাত্ৰীসকল আৰু গাঁও অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক। এই গাঁও অঞ্চলৰ আৰু চৰ্চাপৰি ছাত্ৰ ছাত্ৰীসকলক আমি আগবঢ়াই লৈ যাবলৈ বা এই ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত যি প্ৰতিভা আছে সেই প্ৰতিভাখিনি বিকাশ কৰিবলৈ এটি মঞ্চ দিবলৈ আমি বিদ্যালয় সমিতি SCCA সদায় প্ৰস্তুত হৈ আছোঁ। আৰু আমি বিদ্যালয় সমিতি SCCA মৰিগাঁও জিলা সমিতিৰ নেতৃত্বত আৰু দৰং জিলা সমিতিৰ নেতৃত্বত, নগাঁও জিলা সমিতিৰ নেতৃত্বত অসমৰ প্ৰায় 100খন বিদ্যালয়ত 1 ছেপ্টেম্বৰৰ পৰা আমি প্ৰশিক্ষণ দিবলৈ ছাত্ৰ ছাত্ৰীসকলক ফিজিকেল ট্ৰেইনিঙৰ মাধ্যমেৰে আগবঢ়াই লৈ যাবলৈ আমি প্ৰস্তুত হৈ আছোঁ। আমি সদায় প্ৰিপেয়াৰ হৈ আছোঁ। আমি ছাত্ৰ ছাত্ৰীসকলক যোগ শিক্ষা, কেৰাটি শিক্ষা, আত্মপ্ৰতিৰক্ষা, ছেল্ফ ডিফেন্স শিক্ষা, ৰাস্তাৰ সাৱধানতা আৰু ট্ৰেফিক নীতি, দুৰ্যোগ প্ৰতিৰক্ষা শিক্ষা, তাৰপিছত আমাৰ NCC যিখিনি বা NSSৰ যিখিনি নেকি প্ৰাথমিক পাঠ্যক্ৰম, প্ৰেক্টিকেল যিখিনি শিক্ষা আছে সেই প্ৰেক্টিকেল শিক্ষাখিনি আমাৰ মাধ্যমেৰে দিয়া হয়। আমাৰ বিদ্যালয় সমিতিৰ যি শিক্ষা, ব্যায়ামৰ যিখিনি শিক্ষা আছে, প্ৰাথমিক প্ৰতিবিধান ফাৰ্ষ্ট এইডৰ যিখিনি শিক্ষা আছে, ইয়াৰ উপৰিও টেইলৰিং, কম্পিউটাৰ, গীত মাত, নৃত্য নাটক, হুইচেল ছিগনেল, মেপিং, কম্পাছ, ইষ্টিমেশ্যন, ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকলক শৃংখলাবদ্ধৰ মাজেৰে বা ডিচিপ্লিনৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলক যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা হ'ব পৰাকৈ আমি প্ৰশিক্ষণ প্ৰদান কৰোঁ। প্ৰথমতে আমি আমাৰ অসমৰ চৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু আগবাঢ়ি যাব পৰা এটা স্কোপ নাপায়, এনে ছাত্ৰ ছাত্ৰীসকলক আমি আগবঢ়াই লৈ যাবলৈ আমি 2019 বৰ্ষত প্ৰায় 5,000 ছাত্ৰ ছাত্ৰীসকলক এনে প্ৰশিক্ষণৰ দ্বাৰা আগবঢ়াই লৈ যাবলৈ সক্ষম হৈছোঁ। ইয়াৰ উপৰিও আমাৰ ছাত্ৰ ছাত্ৰীসকল আপোনাৰ ইতিমধ্যে 1,000 ছাত্ৰ ছাত্ৰীয়ে জিলা পৰ্যায়ৰ পুৰস্কাৰ অতিক্ৰম কৰি ইয়াতে ৰাজ্যিক পৰ্যায়ৰ পুৰস্কাৰৰ কাৰণে প্ৰস্তুতি চলাই আছে। গতিকে আমাৰ ৰাজ্যিক পৰ্যায়ৰ পুৰস্কাৰ ছাত্ৰ ছাত্ৰীসকল যাবলৈ হ'লে আমাৰ অসম চৰকাৰে কিছু দিহা পৰামৰ্শ কৰিব, তেতিয়াহে আমি আগবাঢ়ি যাব পাৰিম। লাহৰিঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম টুডে। ডিব্ৰুগড় জিলাৰ ৰাজগড় স্থিত এক নিৰ্ভৰযোগ্য আৰু বিশ্বাসযোগ্য প্ৰতিষ্ঠান হৈছে MK ময়ূৰ ষ্টীল। ইয়াত সকলো ধৰণৰ উন্নত মানদণ্ডৰ ষ্টীল আৰু কাঠৰ ফাৰ্নিচাৰ উচিত মূল্যত পোৱা যায়।
আপোনাৰ প্ৰয়োজনীয় আসবাবৰ বাবে আজি পলম নকৰি যোগাযোগ কৰিব পাৰে 9678453078 নম্বৰত। আপোনালোকৰ সুবিধা অনুযায়ী ভাল ভাল কোৱালিটিৰ গোদ্রেজ, শ্বকেচ, ডানলপ ইত্যাদি সামগ্ৰী পোৱা যায়। গতিকে আহক, এবাৰ আপুনি এম কে ময়ূৰ ষ্টলত মাৰ্কেটিং কৰি চাওক।